বগীবিল দলং জ্যোতি বিষ্ণুৰ নামত হওক, জাতিৰ গৌৰৱ বিষ্ণুপ্ৰসাদ ৰাভা আৰু জ্যোতিপ্ৰসাদ আগৰৱালৰ নামত উৎসৰ্গিত হওক বগীবিল দলং। এই আহ্বান আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ। কিন্তু এই আহ্বানৰ পিছতে সৰ্বত্ৰে সৃষ্টি হৈছে এতিয়া প্ৰতিক্ৰিয়াৰ। ছ'চিয়েল মিডিয়া ফেচবুকতো ইতিবাচক নেতিবাচক সমালোচনা। আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ এই আহ্বানক একেমুখে নস্যাত কৰিছে সাহিত্যিক বুদ্ধিজীৱী অৰুণ গোস্বামীয়ে। অসমলৈ আহি অসমৰ কথা চিন্তা কৰক পৰেশ বৰুৱাই। বগীবিল নামটোৰ ঐতিহ্য আছে, এই মন্তব্য সাহিত্যিক বুদ্ধিজীৱী অৰুণ গোস্বামীৰ। আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ এই আহ্বানক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা চলিছে। অৰিন্দম হাতীবৰৰ সহযোগত নিউজ ডেস্কৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।